নমস্কাৰ বন্ধুসকল, দেখি মই আগতে কুচিয়া টেংকি এটা দেখুৱাইছিলোঁ আপোনাক, কুচিয়া টেংকিটো বনোৱা, কিন্তু বিশেষ যত্ন ল'ব নোৱাৰিলোঁ। গতিকে কুচিয়া টেংকিটো আজি প্ৰায় 3-4 মাহ 5 মাহমানৰ পিছত মানে কুচিয়া টেংকিটো ভাঙি দিলোঁ, কাৰণ মাজতে সাপ দেখা পাইছিলোঁ ইয়াৰ টেংকিটোত, গতিকে ভাঙি দিয়া হ'ল। আপোনালোকক নেদেখুৱাম বুলি ভাবিছিলোঁ, কিন্তু তথাপিও মই কুচিয়া টেংকিটো বহুতে সুধি থাকে যে কুচিয়া টেংকিটো কি হ'ল। গতিকে মই যত্ন ল'ব নোৱাৰাৰ কাৰণে কুচিয়াবিলাক মৰা নাই, কিন্তু আহাৰ দিব নোৱাৰাৰ কাৰণে কুচিয়াবিলাক জীয়াই আছে, কিন্তু যেনেকৈ দিছিলোঁ তেনেকৈ আছে। তাতে কোনোবা এটা কুচিয়া পোৱালি হ'ল, হোৱাৰ পিছত সেই কুচিয়াবিলাকৰ পোনাবিলাকো আছে ইয়াতে, আৰু বাকী অলপ কুচিয়া পানী বাঁহতে ওলাই গ'ল, বৰশীত উঠিছে ডাঙৰ ডাঙৰ কুচিয়া, কিন্তু ইয়াত এতিয়া ডাঙৰ কুচিয়া আছেনে নাই নাজানো। আৰু মানে আজি 4 দিনমানৰ আগতে সাপ ওলোৱাৰ কাৰণে জেগাখিনি চাফা কৰিলোঁ, চাফা কৰি পানীখিনি এৰি দিলোঁ, এৰি দিয়াৰ পিছত মানে কুচিয়া নাই বুলি ভাবি পেলাই তেনেকৈ থৈ দিছিলোঁ। 2 এটা কুচিয়া মৰিও আছে, আৰু মানে ৰ'দৰ তাপত 2 এটা কুচিয়া মৰি আছে, আৰু বাকী যিখিনি আছে মই ধৰি পেলাই দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। আৰু বিশেষকৈ মই এতিয়া বুজি পালোঁ, কাৰণ কুচিয়াবিলাক আজি 4 মাহ ধৰি মই আহাৰ দিয়া নাই, তথাপিও কুচিয়াবিলাক জীয়াই আছে। গতিকে আপোনালোকে ধৰি লওক যিসকলে পুহিম বুলি ভাবে, আপোনালোকে সৰু সৰু মাছ বা এয়া কেঁচু দিলে আপোনালোকে ভালকৈ অকণমান যত্ন ল'লে আপোনালোকে ভাল ফল পাব। গতিকে মই একো যত্ন লোৱা নাই, মই সঁচা কথা কৈছোঁ, একো যত্ন লোৱা নাই ইয়াত। এই প্ৰথম আৰম্ভণিতে অলপ কেঁচু দিছিলোঁ, দিয়াৰ পিছত প্ৰায় 1-2 দিনমান দিলোঁ, তাৰপিছত মই 4 মাহ একো আহাৰ দিয়া নাই, তথাপিও মাছখিনি এতিয়ালৈকে জীয়াই আছে। আৰু তাতে কোনোবা কুচিয়া মানে পোৱালিও পাৰিলে, গতিকে মই দেখুৱাই আছোঁ, আপোনালোকে চাই থাককচোন। এয়া চাওক, পানী মানে সাপ ওলাইছিলে কাৰণে পানীখিনি এৰি দিলোঁ, টেংকিটো পানীখিনি এৰি দি পেলাই মানে ইয়াত সোমাবলৈ ভয় লাগিলে, ডাঙৰ ডাঙৰ সাপ ওলাইছিলে। সাপ ওলোৱাৰ কাৰণে এইটো ছাইডে হয়তো সাপ সোমাইছিলে কোনোবা এটা ছাইডে, আৰু বৰষুণ মানে ঘনকৈ বৰষুণ দিলে এই কুচিয়াবিলাক বগাব পাৰে যে এইফালে ওলাই গৈ পেলাই এইফালে পিছফালে পানী আছে, এইফালে পানীত মানে বৰশীত মানে ডাঙৰ ডাঙৰ কুচিয়া উঠিছে, আৰু এইফালে ৱাল মৰা হৈ আছে, আহিব পালে কোনো সুবিধা নাই, কিন্তু ইয়াৰ পৰা হয়তো গৈছে ডাঙৰ কুচিয়া, গতিকে বৰশীত 2-3টামান ডাঙৰ কুচিয়া পাইছে। গতিকে মই দেখুৱালোঁ আপোনালোকক, আৰু মানে বাকী যিখিনি আছে সৰু সৰু কুচিয়াখিনি যিখিনি ওপৰেদি যাব পৰা নাই সেইখিনি আছে, আৰু তাৰ লগতে মানে ইয়াতে পোনাও পাৰিলে, সৰু সৰু পোনা কেইটামানো পাইছোঁ মই, পোনাকেইটাও দেখুৱাই আছোঁ আপোনালোকক, চাই থাকক। এইবিলাক চাওক, দেখিছে, মই ভাবিছিলোঁ কুচিয়া নাই, গতিকে মই 4 দিন আগতে পানীটো এৰি দিলোঁ, এই সাপ ওলোৱা দেখি মই বোলো এইখিনি ভাঙি দিওঁ, পানীটো এৰি পেলাই তেনেকৈ থৈ দিছিলোঁ, কেইটামান কুচিয়াই ওলাই পেলাই মৰি আছে এয়া ৰ'দৰ তাপত, গতিকে আৰু বাকী যিকেইটা আছে মই ধৰি পেলাই দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। আহাৰ নিদিয়াৰ কাৰণে চাওক চেহেৰাবিলাক বহুত বেয়া হৈ গ'ল, দেখিছে, কিন্তু তথাপিও এয়া চাওক চেহেৰাটো বহুত বেয়া হৈ গ'ল আহাৰ নিদিয়াৰ কাৰণে, তথাপিও এতিয়া 4 মাহ ধৰি তেনেকৈ আহাৰ নিদিয়াকেই জীয়াই আছে। বেমাৰ হৈ বহুত কুচিয়া মৰি গ'ল, গতিকে মই ভাবিলোঁ সকলোখিনি মৰি গ'ল চাগে, সেইটো কাৰণে আহাৰ দিয়াটো বন্ধ কৰি দিছিলোঁ, কিন্তু এতিয়া চালোঁ তাৰে বহুতখিনি জীয়াই আছে। চাওক, আপোনালোকে যদি অলপ যত্ন লয় তেনেহ'লে আপোনালোকে ভাল ফলাফল পাব, মই এতিয়া যিটো বুজিলোঁ, কাৰণ মই এতিয়া আহাৰ মই ভাবিছোঁ কুচিয়াবিলাক মাজতে বেমাৰো লাগিছিলে, বেমাৰ লগাৰ কাৰণে মই কুচিয়া এইটো যত্ন নোলোৱা হ'লোঁ, কিন্তু তথাপিও এতিয়া আজি 4 মাহৰ পিছত দেখা পাইছোঁ, 4 বা 5 মাহ তেনেকুৱা কিবা এটা হৈছে, আজি দেখা পাইছোঁ যে চাওক কুচিয়াবিলাক জীয়াই আছে, কিন্তু এই আহাৰ নিদিয়াৰ কাৰণে চেহেৰাবিলাক বেয়া হৈ গৈছে, দেখিছে, কিন্তু ইয়াৰ লগতে পোৱালি কেইটামানো আছে, মই পোৱালিকেইটাও দেখুৱাই আছোঁ, পোৱালিকেইটাও ভাল ডাঙৰ হৈছে, কিন্তু পোৱালিকেইটাৰ চেহেৰা ভাল, দেখিছে, কুচিয়াবিলাক চেহেৰা একদম বেয়া হৈ গ'ল, কাৰণ আহাৰ যত্ন ল'ব নোৱাৰিলোঁ মই। বহুত কুচিয়া আছিলে, গতিকে আহাৰটো বহুত বেছিকৈ দিবলগীয়া হ'ল, অতি দিব লাগিছিলে, কিন্তু মই আহাৰ নিদিয়াৰ কাৰণে ভাবিলোঁ বহুত বেমাৰ লগাৰ কাৰণে কুচিয়াবিলাক মৰি গ'ল বুলি ভাবিলোঁ, গতিকে আহাৰ নিদিয়াৰ কাৰণে এতিয়া কুচিয়াবিলাক ডাঙৰ নহ'ল, দেখিছে, দীঘল কিন্তু যথেষ্ট হৈছে, যদি আহাৰ দিয়াহঁতে ইয়াৰ অনুপাতে চাইজটো বহুত ডাঙৰ হ'লহেঁতেন, কমচে কম 4 মাহ আহাৰ নোহোৱাকৈ মাটি খায় বা যিকোনো 2-1 পায়, কাৰণ কুচিয়াৰ সংখ্যা বেছি হ'ল আহাৰটো অনুপাতে, গতিকে আৰু বহুত মৰিলেও কুচিয়া।
এইখিনি চাওক, ইয়াৰে মই পোৱালিকেইটা দেখুৱাই আছোঁ। চাব কোনকেইটা পোৱালিকেইটা চাওক, ৰংটো চাওক, এইবাৰ নতুনকৈ হোৱা পোৱালি দেখিছে, দেখিছে ক'লা ক'লা, চাওক এই নতুনকৈ হোৱা পোৱালি, এইটো এটা চাওক দেখিছে। পোৱালিকেইটাৰ চেহেৰাটো ধুনীয়া হৈ আছে, এই দেখিছে এইকেইটা, কিন্তু এই ডাঙৰবিলাকৰহে চেহেৰা বেয়া হৈ গ'ল, কাৰণ ডাঙৰবিলাকক ডাঙৰ আহাৰ লাগে, ডাঙৰ আহাৰ বহুত কম আছিলে। চাওক এইকেইটা সৰু সৰু পোৱালিকেইটা দেখিছে, পোৱালিকেইটা কোনোবা ডাঙৰ কুচিয়াৰ পৰা হৈছিলে পোৱালি, আৰু বাকীবিলাক কিছুমান পোৱালি কুচিয়াও খাই পেলাই, তাৰে ইয়াত চাৰি পাঁচটামান এই সৰু সৰু নতুন নতুন ইয়াই চাওক সৰু সৰু পোৱালি ওলাইছে। এতিয়া এইখিনি আমাৰ বাৰীৰে পুখুৰীত এৰি দিম, এইটো নলাটো এদিয়ে গৈ পুখুৰীত পৰিব, এতিয়া এইখিনিত এৰি দিম, তাৰপিছত পানী শুকোৱালৈকে প্ৰায় চাৰি পাঁচমাহমান তেতিয়া ইয়াতে ডাঙৰ হ'ব কুচিয়াবিলাক। তাৰপিছত মই আকৌ যদি থাকে বা মাটি খান্দি পেলাই নাযায়গৈ তেতিয়াহ'লে মই আপোনালোকক দেখুৱাম যে কেনেকুৱা পৰ্যায় পায়। এতিয়া যিখিনি থাকে সেইখিনি চেহেৰা ভাল হ'ব আৰু আহাৰ পাব, সিহঁতে আহাৰ পোৱাৰ লগে লগে সেইখিনি কুচিয়াৰ চেহেৰা ধুনীয়া হ'ব, মই আপোনালোকক দেখুৱাম। ইয়াৰ পিছৰ পৰ্যায়ত যদি মই পুখুৰীটো সিঁচাৰ পিছত ধৰি পেলাই কেনেকুৱা হয় মই দেখুৱাম। গতিকে এতিয়া টেংকীৰ হেৰি ভিডিঅ' বা কুচিয়া ইমানতে সামৰণি মাৰিলোঁ, কাৰণ টেংকীটো আজি ভাগি দিয়া হ'ল। ইয়াৰ পিছত মই আৰু এটা ভিডিঅ' আপোনালোকক দেখুৱাম, পোনা কেনেকৈ বনোৱা হয় সেইটো ভিডিঅ' মই তথ্যখিনি যুগুত কৰি পেলাই মই আপোনালোকক দেখুৱাম। গতিকে আপোনালোকে আৰু এটা ভিডিঅ' মই কুচিয়াৰ বিষয়ে বনাম, যিটো পোনাৰ বিষয়ে থাকিব, আৰু আপোনালোকক দেখুৱালোঁ ইতিমধ্যে আপোনালোকৰ যিকেইটা কুচিয়াৰ ভিডিঅ' আছিলে, আপোনালোকে যিসকলে পুহিম বুলি ভাবে গোটেইকেইটা আপোনালোকে চালে কম কমকৈ তথ্য গোটেইখিনি আপোনালোকে নিশ্চয় অকণমান হ'লেও আপোনালোকে আইডিয়াটো পাব, গতিকে ইমানে জনালোঁ। গতিকে আপোনালোকে কেঁচুসাৰ নহ'লে বা কি কয় মাছৰ, যদি আপোনালোকে পোনা মাছ সৰু সৰু মাছৰ সুবিধা আছে ৰাখিব পৰা দিব পৰা, তেতিয়াহ'লে আপোনালোকে পুহিবলৈ সুবিধা হ'ব। গতিকে ইমানে জনালোঁ। এতিয়াই মই পুখুৰীটো দেখুৱাই আছোঁ, মই কোনটো পুখুৰীত দিছোঁ, এতিয়া কুচিয়াখিনি মই নলাত এৰি দিছোঁ, নলাৰ পৰা গৈ পেলাই পুখুৰীত পৰিব, আৰু সেই পুখুৰীটোত মানে সৰু সৰু মাছ আছে, গতিকে যিখিনি ধৰি লওক থাকে বা মই পিছত পানী শুকালে ধৰি পেলাই আপোনালোকক দেখুৱাম, তেতিয়ালৈকে নিশ্চয় চেহেৰা বহুত ভাল হ'ব, কাৰণ সিহঁতে এতিয়া খাবলৈ পাব ভালকৈ, মই আপোনালোকক পিছৰ পৰ্যায়ত দেখুৱাম। এইটো পুখুৰীটো, গতিকে এইটো পুখুৰীতে এতিয়া গোটেইবিলাক কুচিয়া গৈ পৰিছে, এতিয়া বেলেগ মাছো আছে এইটো পুখুৰীত, সৰু সৰু মাছ আছে, দৰিকণা মাছ বা বেলেগ মাছো আছে, গতিকে বা বেলেগ পোক পতংগ বা কিবাকিবি এনেকুৱা দেখিছে মাছবিলাকে জঁপিয়াই আছে, গতিকে ইয়াত সিহঁতে ধুনীয়াকৈ আহাৰখিনি পাব, যিমানখিনি কুচিয়া দিছোঁ। বন্ধুসকল দেখিলে কুচিয়া টেংকীটো কি এনেকুৱা পৰ্যায় পালেগৈ মই আপোনালোকক দেখুৱালোঁ, গতিকে মই যত্ন ল'ব নোৱাৰাৰ কাৰণে বহুত কুচিয়াবিলাক স্বাস্থ্য হানি হ'ল, গতিকে আপোনালোকে মন ভাঙি নিদিব, যিসকলে কৰিম বুলি ভাবিছে তেখেতসকলে কৰিব পাৰিব, কিন্তু আহাৰটো আপোনালোকে ব্যৱস্থা কৰিব লাগিব। গতিকে আপোনালোকে, মই ভিডিঅ'টো নবনাম বুলি ভাবিছিলোঁ, কাৰণ যিটো পৰিস্থিতিত আছে কুচিয়াবিলাক, তথাপিও মোৰ অভিজ্ঞতাখিনি আপোনালোকক দেখুৱালোঁ, গতিকে মই মানে সময় দিব নোৱাৰাৰ কাৰণে আৰু আহাৰ যোগান ধৰিব নোৱাৰাৰ কাৰণে কুচিয়াবিলাক বহুত ক্ষীণাই গ'ল, কিন্তু দীঘল হৈছে, বহুত দীঘল হৈছে, কিন্তু চেহেৰাটো বহুত ক্ষীণাই গ'ল, কাৰণ মই আহাৰ যোগান ধৰিব নোৱাৰিলোঁ। গতিকে আপোনালোকে আহাৰ যোগানটো ধৰি ল'ব, আহাৰটো আপোনালোকে প্ৰথম যোগাৰ কৰি ল'ব, তাৰপিছত আপোনালোকে বিশেষকৈ আপোনালোকে সৰু মাছবোৰ, সৰু মাছ যিবিলাক থাকে, দৰিকণা মাছ বা সৰু সৰু মাছ যিবিলাক থাকে, সেইবিলাক অকণমান টেংকীটো ডাঙৰকৈ বনাব, যাতে কুচিয়া বেছিকৈ ৰাখিলে। এতিয়া এইখিনিত যদি আপোনালোকে, এতিয়া মই টেংকীটো দেখুৱালোঁ, সেইখিনিৰ পৰা চাওক, সেইখিনিৰ পৰা এইখিনিলৈকে আপোনালোকৰ আপোনাৰ প্ৰায় 7 ফুটমান বা 8 ফুট দীঘল আছিলে, আৰু প্ৰায় 2 ফুট বা 3 ফুট বহল আছিলে, চাওক 3 ফুটমান বহল আছিলে,
গতিকে ইমানখিনি জায়গাত আপোনালোকে টেংকিটো বনালে, মই আপোনালোকক জাস্ট মোৰ অভিজ্ঞতাখিনি কথা ক'লোঁ, ইমানখিনি জায়গাত আপোনালোকে টেংকিটো বনালে, আপোনালোকে ধৰি লওক 100 কুচিয়া দিলে আপোনালোকে যিমানখিনি আহাৰ থাকে আপোনালোকে এদিনতে খাই শেষ কৰি দিব। গতিকে আপোনালোকে টেংকিটো যিমান পাৰে অলপ ডাঙৰকৈ বনাব আৰু যিসকলে সময় দিব পাৰে তেখেতসকলেহে এইটো কাম কৰিব। গতিকে মই ইমানেই জনালোঁ, কাৰণ কুচিয়া এতিয়া 100 কুচিয়া যদি আহাৰ খাবলৈ যায়, এদিনত আহাৰ খাবলৈ যায় কিমানখিনি আহাৰ লাগিব, কমচে কম আপোনাৰ 1 কেজি আহাৰ লাগিব। গতিকে সৰু পোনা মাছেই হওক বা কেঁচুৱে হওক 1 কেজিমান লাগিব। গতিকে যদি ইয়াত আপোনালোকে 1 কেজিকৈ ডেইলি বা দুদিনৰ মূৰত যদি 1 কেজিকৈ আপোনালোকে কেঁচু যোগান ধৰিবলগীয়া হয়, গতিকে আপোনালোকে যদি টেংকিটো ডাঙৰকৈ বনাই লওক তেতিয়া আপোনালোকে তাত মাছ এৰি দিলেও তেতিয়া ধৰি লওক কুচিয়াবিলাকে দুদিন তিনিদিনে মূৰে মূৰে বা এটা দুটা ধৰি ধৰি খাব পাৰিব। গতিকে আপোনালোকে সৰু টেংকি বনালে আপোনালোকে আহাৰটো বহুত আহাৰ আপোনালোকে যোগান ধৰিব লাগিব। মই ইমানেই ক'লোঁ কাৰণ মোৰ অভিজ্ঞতাখিনিৰ ফালৰ পৰা মই ক'লোঁ, কাৰণ মই ভিডিঅ'টো নবনাম বুলি ভাবিছোঁ, তথাপিও মই বনাই আপোনালোকক মোৰ কথাখিনি জনালোঁ। গতিকে আপোনালোকে দায় দুখ নধৰিব আৰু কি বুলি কয় যিসকলে কৰিম বুলি ভাবিছে মন ভাঙি নিদিব, তেখেতসকলে কৰিব আৰু কিবা কথা থাকিব জানিব বিচাৰিলে কমেণ্টত জনাব, কমেণ্টত লিখি দিব, মই আপোনালোকক উত্তৰ দিম। ধন্যবাদ।